नमस्कार बंधु बान्धवी आपनालोकक स्वागतम जनाइछो मोर अन्य एटा भिडिओ लय आपनालोके चाइ आसे एपी टेक्निकल सलुशन सो मय आजि आपनालोकक देखुवाम मोबाइलर चार्जिंग फोल्ट प्रब्लेम तो केनेको सोल्व करियो पारिबो सो बोलक भिडिओ तो देरी नकरी आरम्भ करू सो जदि हे भिडिओ तो ভাল লাগে তেনে হলে লাইক কৰিবো কমেন্ট কৰিবো আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুন কি আহিছে তেনে হলে প্লিজ সাবস্ক্রাইব কৰি দিব আৰু কাহতে থকা ঘণ্টাৰ বুটনটো প্রেস কৰি দিব যাতে মই নতুন ভিডিও আপলোড কৰাৰ পাছতে আপোনালোকে নোটিফিকেশনবোৰ পাই যায় আৰু মোৰ ভিডিওবোৰ প্ৰথমতে চাব পাৰে সো বলক ভিডিওটো আৰম্ভ কৰো সো বন্ধুসকল আপোনালোকে চাই আছে এই জিওফোনটোৰ প্ৰবলেম হল কি ই চার্জ নহয় সো ইয়াৰ প্ৰথমতে মডেলটো চাই লওঁ কিমান খুলি লওঁ এইটো হল ইয়াৰ বেটাৰি জিওফোনৰ এইটো F61F মডেলটো হয় দেখিছে এইটো ভালকৈ চাই লওক এইটো সো আজিৰ মই এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম ইয়াৰ যোনটো চাৰ্জিং ফল্ট আছে যোনটো চাৰ্জিং লোৱা নাই সেইটো আপোনালোকে কেনেকৈ চল্ভ কৰিব পাৰিব এই গোটেইখিনি ভিডিঅ'টো চাব সম্পূৰ্ণকৈ এই ভিডিঅ'টোৰ মাজতে মই দেখুৱাম কেনেকৈ কি কি কৰিব লাগে কি কি বস্তুৰ প্ৰয়োজন হ'ব গোটেইখিনি দেখুৱাম সো প্ৰথমতে মোবাইলটো খুলি লওঁ মোবাইলটোৰ যেতিয়া চাৰ্জিং ফল্ট আহে ইয়াৰ বহুতকেইটা কাৰণ থাকিব পাৰে সো এই মোবাইলটোত কোনবিলাক কাৰণ দেখা দিয়ে সেইবিলাক চাম আজি দেখুৱাম সো এইটো দেখিছে ইয়াৰ পিচিবি সো প্ৰথমতে ইয়াৰ পইণ্টবিলাক চেক কৰি ল'ম প্ৰথমতে ইয়াৰ কানেক্টৰবিলাক চাই ল'ম ভালকৈ ইয়াত শ্বৰ্ট হৈ থকা নাইতো সেইটো চাই ল'ম প্ৰথমতে শ্বৰ্ট হৈ আছে নে কি হৈ আছে ভল্টেজ আহিছে নে নাই এইবিলাক গোটেইখিনি চাম চ' প্ৰথমতে চাৰ্জিং পিনটো লগাই পেলাই চাই ল'ম চাৰ্জাৰটো লগাই পেলাই চাই ল'ম ইয়াত ভল্টেজ আহিছে নে নাই কিমান ভল্টেজ আহি আছে গোটেইখিনি চাম প্ৰথমতে চাৰ্জাৰটো লগাই ল'ব তাৰপিছত মাল্টিমিটাৰত আপোনালোকে 20 ভল্ট এইটোত ছেট কৰি ল'ব তাৰপিছত ইয়াৰ টাৰ্মিনেলটো আপোনালোকে বেটাৰী কানেক্টৰৰ পজিটিভটো পজিটিভ ছাইডে আৰু নেগেটিভটো নেগেটিভ ছাইডে বা আপোনালোকে জি এন ডিৰ যিকোনো জেগাত লগাই পেলাই চেক কৰিব পাৰে চ' এইটো আপোনালোকে দেখি আছে এইটো এটা চাৰ্জিং ফল্ট ইয়াত অনলি 15-16 দেখুৱাই আছে কিন্তু ইয়াত আচলতে 3.7ৰ পৰা ওপৰত দেখুৱাব লাগে 4 পইণ্ট বা ওপৰত দেখুৱাব লাগে তাতকৈ চ' প্ৰথমতে এতিয়া আমি বেটাৰী যোনটো চাৰ্জিং কানেক্টৰ আছে সেইখিনিত চাম কিবা শ্বৰ্ট হৈ আছে নেকি বা ভল্টেজ পাইছে নে নাই চ' আপোনালোকে এটা জি এন ডিত থৈ দিব যিকোনো জি এন ডিত মাইনাছ পইণ্টত চ' বনোৱানীসকল এইটো চাওক আপোনালোকে 5.67 ভল্টেজ আপোনালোকে দেখি পাই আছে ইয়াৰ কানেক্টৰৰ পৰা ইয়াত ঠিকে আহি আছে ভল্টেজ কিন্তু ভল্টেজটো আপোনালোকৰ বেটাৰী কানেক্টৰত পাছ হোৱা নাই চ' এইটো চ' এনেকুৱা অৱস্থাত আপোনালোকে কি কৰিব মই সেইটোকে দেখুৱাম চ' আপোনালোকে দেখি আছে এইটো চাওক 5.67 ভল্টেজ দেখুৱাই আছে কিন্তু বেটাৰী কানেক্টৰত এইখিনিলৈকে অহা নাই ভল্টেজটো চ' ইয়াত কি ফল্ট হ'ব পাৰে মই সেইটোকে দেখুৱাম আজি চ' বন্ধু বান্ধৱীসকল ইয়াত চাৰ্জিং কানেক্টৰ ইয়াত গোটেইখিনি ঠিকে আছে ইয়াত মাত্ৰ প্ৰব্লেম আছে কি
ইয়ার যোনটো চার্জিং লাইনটো সেইটো কৰত ব্রেক হৈ গৈছে। সো হেতু কোরপা কোট কেনেকে জাম্পার দিব লাগিব মই তাকে দেখাম আজি। সো ইয়াত যোনটো ভি চার্জিং বুলি এটা অপশন পয়েন্ট আছে, সো আপোনালোকে ভালকে দেখিছে চাগে। এইটো ভি চার্জিং পয়েন্ট দেখিছে নহয়, ইয়ারপা আপোনালোকে এটা জাম্পার লব লাগিব। এটা সৰু আইচি, এই কাহতে এটা সৰু আইচি আছে কলাকে, এইটো দেখিছে চাগে। এইটো ইয়াৰ কাহতে এটা আপোনাৰ কেপাচিটৰ দেখি পাব। এইটো কেপাচিটৰৰ প্লাছ পইণ্টত আপুনি ভি চাৰ্জিঙৰ পৰা এটা জাম্পাৰ লগাই দিব। সো তাৰপাছত হয়তো ঠিক হৈ যাব পাৰে, মই আপোনালোকক দেখুৱাই আছোঁ। সো মই জাম্পাৰটো লগাই লওঁ প্ৰথমতে। সো আপোনালোকৰ যদি কিবা সুধিবলগীয়া কুৱেশ্যন আছে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰিব পাৰিব। এইটো প্ৰায়ভাগ জিঅ'ফোনত ছেম থাকে, যোনবিলাক ডায়াগ্ৰামটো ছেমেই থাকে, কিছুমানে বেলেগ থাকে, কিন্তু সেইটোক ফাইন আউট কৰি পেলাই আপোনালোকে নিশ্চয় এই যোনটো চাৰ্জিং ফল্ট প্ৰব্লেমটো এইটোক আপোনালোকে ছল্ভ কৰিব পাৰিব। সো মই জাম্পাৰটো লগাই দিওঁ প্ৰথমতে। সো গাইজ, আপোনালোকে ভি চার্জিংৰ পইণ্টৰ পৰা আপোনালোকে কেপাচিটৰৰ প্লাছ পইণ্টত এই জাম্পাৰটো দি দিব। এইটো প্ৰায়ভাগ জিঅ'ফোনত ছেম থাকে, এই সৰু আইচিটো দেখি পাব আৰু তাৰ কাষতে এই কেপাচিটৰটো থাকিবই। সো আৰু যদিও নাথাকে তেতিয়াহ'লে আপোনালোকে ফাইণ্ড আউট কৰি পেলাই বিচাৰি উলিয়াব পাৰিব। সো এইটো মই জাম্পাৰটো দি দিলোঁ, এতিয়া ইয়াৰ ভল্টেজ চেক কৰিম। সো এইটো আপোনালোকে দেখিবলৈ পাইছে চাগে, এতিয়া ইয়াৰ যোনটো চাৰ্জিং ফল্টটো আছিল এইটো চাওক আঁতৰি গ'ল। অথনি দেখুৱাইছিল 0.16 ভল্ট, এতিয়া দেখুৱাইছে চাওক 3 পইণ্টৰ ওপৰত আছে, 3.7 ভল্টৰ ওপৰত আছে। সো এইটো হ'ল কাৰেক্ট ভল্টেজ। সো এতিয়া মই চাম চাৰ্জ হয়নে নহয়। আকৌ এবাৰ চেক কৰি লওঁ ভল্টেজটো ঠিকে আছেনে নাই। সো ঠিকে আছে এতিয়া ভল্টেজটো। সো এইটো দেখিছে চাৰ্জিং যোনটো ইয়াত ফল্ট আছিল সেইটো এতিয়া ছল্ভ হৈ গ'ল। এইটো
সো আপোনালোকেও এইটো ট্ৰিকটো ইউজ কৰি পেলাই জিঅ'ফোনৰ যোনটো চাৰ্জিং ফল্ট সেইটো আপোনালোকে ছল্ভ কৰিব পাৰিব। তেনেহ'লে আপোনালোকক পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'লৈ। আজিলৈ ইমানখিনি, থেংক ইউ।